নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব চেনেল আজিবোৰ টেকনলজিলৈ স্বাগতম। বন্ধু বান্ধৱীসকল, প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু যদিহে চেনেলটো নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে বেল আইকনটো প্ৰেছ কৰিব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই, লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। তো বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আহক, এইখনতে প্ৰথমটো এটা বহুতেই গুৰুত্বপূৰ্ণ এটা খবৰ ওলাইছে। প্ৰথম খবৰটো হৈছে, ভোটাৰ পৰিচয় পত্ৰ নাথাকিলে আন কি 11 বিধ নথি দেখুৱাই দিব পাৰিব আপুনি ভোট? আগন্তুক অসম বিধানসভা নিৰ্বাচনত ফটোযুক্ত ভোটাৰ পৰিচয় পত্ৰ থকাসকলৰ চিন্তা নাই। এই পৰিচয় পত্ৰ দেখুৱাই তেওঁলোকে সাব্যস্ত কৰিব পাৰিব ভোটাধিকাৰ। কিন্তু যিসকলৰ ফটোযুক্ত পৰিচয় পত্ৰ নাই, তেওঁলোকে কেনেকৈ ভোট দিব? নিৰ্বাচন আয়োগে 11 বিধ নথিপত্ৰক ভোটাৰ পৰিচয় পত্ৰ বিকল্প নথি হিচাপে গণ্য কৰিব। এই 11 বিধ নথি দেখুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰিব। সেই নথিসমূহ হ'ল আধাৰ কাৰ্ড, মহাত্মা গান্ধী এনৰেগা জব কাৰ্ড, বেংক আৰু ডাকঘৰ ফটোযুক্ত পাছবুক, শ্ৰম মন্ত্ৰালয়ৰ অধীনত প্ৰদান কৰা হেল্থ ইঞ্চুৰেঞ্চ কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ, পেন কাৰ্ড, ৰাষ্ট্ৰীয় জনসংখ্যা পঞ্জীৰ অধীনত ভাৰতৰ মহাপঞ্জীয়াকে প্ৰদান কৰা স্মাৰ্ট কাৰ্ড, পাছপোৰ্ট, ফটোগ্ৰাফৰ সৈতে পেঞ্চনৰ নথি, কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ লগতে ৰাজহুৱা সেৱা খণ্ড বা পাব্লিক লিমিটেড কোম্পানীৰ চাকৰিয়াল ফটোযুক্ত পৰিচয় পত্ৰ, সাংসদ বিধায়ক বা বিধান পৰিষদৰ সদস্যসকলৰ পৰিচয় পত্ৰ। আনহাতে যদি ভোটাৰজনৰ পৰিচয় সাব্যস্ত কৰিব পাৰি, তেতিয়াহ'লে ফটোযুক্ত ভোটাৰ পৰিচয় পত্ৰত থকা বানান ভুল আদি উপেক্ষা কৰিবলৈ নিৰ্বাচন আয়োগে নিৰ্দেশ দিছে। অন্য সমষ্টিত নিৰ্বাচনৰ পঞ্জীয়ন বিষয়ৰ দ্বাৰা আগতে প্ৰদান কৰা ফটোযুক্তৰ ভোটাৰ পৰিচয় পত্ৰ দাখিল কৰি ভোটদান কৰিব পৰা যাব, যদিহে ভোটাৰজনৰ নাম ভোট দিবলৈ যোৱা ভোটগ্ৰহণ কেন্দ্ৰত ইতিমধ্যে অন্তৰ্ভুক্ত কৰা হৈছে। প্ৰতিবাদৰ পুৰস্কাৰ বহুপ্ৰাৰ্থীৰ সম্পত্তি তালিকাত দীঘল অখিলৰ গোচৰ তালিকা। ভাৰতৰ ৰাজনৈতিক ইতিহাসত নাই এনে নেতা। সাধাৰণতে নেতা দাখিল কৰা সম্পত্তি তালিকাত দীঘল হয়, কিন্তু জনসাধাৰণৰ স্বাৰ্থত আপোচবিহীন সংগ্ৰামেৰে মাত মাতি শাসক পক্ষৰ চক্ৰান্তৰ বলি হোৱা অখিল গগৈ ব্যতিক্ৰম। নিৰ্বাচন আয়োগৰ নিৰ্দেশনা অনুসৰি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া প্ৰাৰ্থী সন্দৰ্ভত গোচৰ ৰুজু বা আদালতত চলি থাকিলে সেই সন্দৰ্ভত দলে গণমাধ্যমৰ জৰিয়তে সেই তথ্য ৰাজহুৱা কৰিব লাগে। ৰাইজৰ দৃষ্টিগোচৰ হোৱাকৈ এই তথ্যসমূহ উপলব্ধ কৰি থোৱাৰ সময়ত নিয়ম বান্ধি দিছিল আয়োগে। কা আন্দোলনৰ সময়ত এই জাতি ধমকি আইনৰ বিৰুদ্ধে মাত মতাৰ বাবে ৰাজ্য চৰকাৰে অখিল গগৈৰ ওপৰত জাপি দিছিল কেইবাটাও গোচৰ। নিৰ্বাচন আয়োগক দিয়া তথ্য অনুসৰি 2010 চনৰ পৰা মনোনয়ন দাখিল কৰা দিনলৈকে অখিল গগৈৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন থানাত ৰুজু হোৱা গোচৰ সংখ্যা 50টাৰো অধিক হ'ব। চৰকাৰে ষড়যন্ত্ৰ ৰচি অখিল গগৈ কাৰাবন্দী কৰি থোৱা বুলি ইতিমধ্যে চৰ্চা চলি আছে। 2019 বৰ্ষতে অখিল গগৈৰ বিৰুদ্ধে ৰুজু হৈছিল 19টাকৈ গোচৰ। 2020 বৰ্ষতো এনে ৰুজু কৰিছিল 2টা গোচৰ। 2018 আৰু 2019 বৰ্ষত অখিল গগৈৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰ সংখ্যা 3টা। 2016 চনত তেওঁৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰ সংখ্যা আছিল 2টা। 2015 বৰ্ষত 4টাকৈ গোচৰ ৰুজু হৈছিল অখিল গগৈৰ বিৰুদ্ধে। 2010 বৰ্ষৰ পৰা প্ৰতিটো বছৰে অখিল গগৈৰ বিৰুদ্ধে আছে গোচৰ। নদী বান্ধ, ভূমিপট্টাৰ অধিকাৰ, দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতি আহিছে অখিল গগৈয়ে। ইয়াৰ প্ৰতিশোধস্বৰূপেই কৃষক নেতাজনৰ ওপৰত সুযোগ পালে চৰকাৰে জাপি দিয়ে ইটোৰ পিছত সিটো গোচৰ। সেয়েহে এতিয়া নিৰ্বাচন আয়োগৰ নিৰ্দেশ মানি অখিল গগৈ মনোনয়ন দাখিলৰ সময়ত দিয়া তথ্যত আন নেতাই দিয়া সম্পত্তি তালিকালৈ দীঘল হৈ গৈছে অখিল গগৈৰ বিৰুদ্ধে থকা গোচৰ তালিকা। কা আন্দোলনত 5 কিশোৰৰ মৃত্যুৰ বাবে অখিল গগৈ জগৰীয়া হিমন্ত বিশ্ব শৰ্মাই এই মন্তব্য কৰিছে। অসমীয়া বৰঘৰত মিয়া মিউজিয়াম হ'বলৈ আমি নিদিওঁ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ জন্মস্থান বৰদোৱাত আমি মোগলৰ সভ্যতা সংস্কৃতিৰ বিকাশ হ'বলৈ দিব নোৱাৰোঁ। গুৰু দুজনাৰ পবিত্ৰ ভূমি এই অসমৰ জাতি মাটি ভেটি কৃষ্টি সংস্কৃতি ৰক্ষাৰ বাবে আজিৰ পৰা 5 বছৰ আগত আমি পণ লৈছিলোঁ আৰু আজিৰ তাৰিখত অসমৰ সৰ্বাংগীন উন্নয়নৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত বিজেপিৰ মিত্ৰজোঁট চৰকাৰখনে কাম কৰিবলৈ সক্ষম হৈছিল। আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সমষ্টি মাজুলীত এখন বিশাল দলীয় সভাত অংশগ্ৰহণ কৰি বিত্তমন্ত্ৰী তথা নেডাৰ আহ্বায়ক মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শংকৰদেৱ, মাধৱদেৱ আৰু দামোদৰ দেৱক শ্ৰদ্ধা জনাই এইদৰে কয়। এক বিশেষ হেলিকপ্টাৰেৰে মঙলবাৰে পুৱা মাজুলী হেলিপৰ্টত অৱতৰণ কৰাৰ পিছতে মুখ্যমন্ত্ৰীৰ বিশেষ কৰ্তব্যৰত বিষয়া প্ৰকাশ কাশ্যপে তেখেতক আদৰণি জনোৱাৰ পিছত দলীয় সমৰ্থক সহ নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মা এক বিশাল বাইক ৰেলীৰে গড়মূৰত উপস্থিত হয়।
উক্ত স্থানৰ পৰা মন্ত্ৰীজনে প্ৰায় এক কিলোমিটাৰ পথ হাজাৰ হাজাৰ দলীয় কৰ্মীক লগত লৈ গড়মূৰ সদৰ মিনি ষ্টেডিয়াম অনুষ্ঠিত হোৱা বিজেপিৰ এখন বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে। মঙলবাৰে নেতাৰ আহ্বায়কগৰাকী ভাষণ প্ৰসংগত কয়, আজিৰ পৰা পাঁচ বছৰ আগৰ মাজুলী আৰু বৰ্তমানৰ মাজুলীৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে। মাজুলীবাসীৰ আপোন হৈ পৰা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক ভূয়সী প্ৰশংসা কৰি মুখ্যমন্ত্ৰী জয়ী হোৱাৰ পিছতেই মাজুলীক জিলালৈ উন্নীত কৰা, মাজুলীৰ লগত বহি জিলাৰ যাতায়াতে উন্নতি সাধন কৰা, মাজুলী ফেৰী সেৱা নৱৰূপ দি অত্যাধুনিক ৰ' পেক্স ফেৰী প্ৰদান কৰা, এটকাৰ দুৰ্নীতি নোহোৱাকৈ চৰকাৰখনে পাঁচ বছৰৰ সময় অতিবাহিত কৰি মাজুলী, যোৰহাট আৰু শিৱসাগৰৰ মাজত প্ৰদান কৰা দলঙে মাজুলীৰ যাতায়াতৰ ক্ষেত্ৰত এক নতুন দিগন্ত সূচনা কৰিলে। সেই কথা মাজুলীবাসী আজি মৰ্মে উপলব্ধি কৰে বুলি মন্তব্য নেতাৰ আহ্বায়কগৰাকীয়ে। এক অভিলেখ সংখ্যক ভোটাৰে সৰ্বানন্দ সোণোৱালক বিজয় কৰি আকৌ এবাৰ মাজুলীক দেশৰ ভিতৰত প্ৰতিষ্ঠা কৰিবলৈ আহ্বান জনায়। চৰকাৰখনৰ কৃতকাৰ্যতাৰ ওপৰত মন্তব্য কৰি হিমন্ত বিশ্ব শৰ্মাই এই চৰকাৰখনৰ সফলতাৰ ক্ষেত্ৰত মন্তব্য কৰি কয়, এই চৰকাৰখন দুখীয়াৰ চৰকাৰ, দুখীয়া ৰাইজৰ উন্নয়নৰ বাবে কনকলতা মহিলা সবলীকৰণ আঁচনি অৰুণোদয় কাজিৰঙা গড় হত্যা ৰোধ কৰা, দুখীয়া ভূমিহীনক ভূমি পট্টা প্ৰদান কৰা, স্বয়ং আঁচনি, বিনামূলীয়া শিক্ষা ব্যৱস্থা, অটল অমৃত অভিযান, আয়ুষ্মান ভাৰত, কুশল কোঁৱৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি, কমলামেৰি বিধৱা পেঞ্চন আঁচনিক ধৰি অসমক নৱৰূপত সজাই তুলিবলৈ আমি এক অবিৰত যাত্ৰা আৰম্ভ কৰিছিলোঁ আৰু এই যাত্ৰাত সহযোগী হৈ অসমৰ ৰাইজে আমাক যিধৰণে বিচাৰিছিল ঠিক সেইধৰণে ক'তো এটকা দুৰ্নীতি নোহোৱাকৈ নিকাভাৱে সন্মানীয় সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত অসমত মিত্ৰজোঁট চৰকাৰখনে কাৰ্য পৰিচালনা কৰিছিল। আমাৰ এই যাত্ৰাত পুনৰ অসমবাসী সক্ৰিয় সহযোগী হিচাপে বিজেপি দলক ভোটদান কৰাৰ লগতে মাজুলীৰ পৰা সৰ্বানন্দ সোণোৱাল জয়ী কৰোৱাৰ আহ্বান জনায়। এতিয়াতানে বিৰোধী অখিল লুৰিণৰ লগত মাজুলী ক্ষমতা কেন্দ্ৰিক যুঁজ, কাৰ চৰকাৰ বিচাৰে আপুনি? মিত্ৰজোঁটৰ বিৰোধী অখিল লুৰিণৰ দলৰ মাজত ক্ষমতা কেন্দ্ৰিক যুঁজ, কাৰ চৰকাৰ বিচাৰে আপুনি? বৰ্তমান ৰাজ্যত বলিছে নিৰ্বাচনৰ গৰম বতাহ, চাৰিওফালে কেৱল ৰাজনীতি, কিন্তু নতুনত্ব একো নাই। এজনৰ পিছত আনজন নেতা কেৱল সলাইছে দল, কংগ্ৰেছ, AJP, BJP, অগপ আদি সকলো দলতে চলিছে দল সলোৱাৰ ৰাজনীতি। ৰাতিটোৰ ভিতৰতে অগপৰ নেতা BJPলৈ, কংগ্ৰেছৰ নেতা BJPলৈ, BJPৰ কংগ্ৰেছলৈ পিছ পৰি ৰোৱানে অসম জিলা পৰিষদ আৰু ৰাইজৰ দলো। একাংশ নিলজ্জ নেতাই দলৰ নীতি আদৰ্শৰ ভৰিৰে মোহাৰি যোগদান কৰিছে অন্য দলত। এটা দলৰ আদৰ্শ নীতিৰ কথা কৈ ভাষণ দিয়া জনে ৰাতিটোৰ ভিতৰতে অন্য দলত যোগদান কৰিছে। এইসকলক ক্ষমতা তলভী নেতা বুলি ক'লে ভুল নহ'ব। অসমৰ ৰাইজে আৰু জানিবলৈ বাকী নাই, কিন্তু প্ৰশ্ন হয় ৰাইজে কাক ল'ব বিশ্বাসত? ক্ষমতা কেন্দ্ৰিত যুঁজখনত প্ৰভাৱ পৰিছে কেৱল অসমৰ জনতাৰ ওপৰত, কিন্তু অসমৰ জনতাৰ কথা চিন্তা কৰা ভাল নেতা হয়তো এতিয়া খুব কমেই বুলিব পাৰি। পৰিৱৰ্তন বিচাৰিছিল অসমৰ ৰাইজে, কিন্তু পৰিৱৰ্তনৰ বাবে বিকল্পৰ অভাৱ এতিয়া। ইয়াৰ মাজতে অসমৰ জনসাধাৰণৰ মাজলৈ আহিছিল অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল। সকাহ পাইছিল অসমৰ ৰাইজে, বিচাৰিছিল নতুন দিগন্ত, কিন্তু অসমৰ জনতাক নিৰাশ কৰি এওঁলোকে চূড়ান্ত বিফল হোৱাৰ বুলি ক'ব পাৰি। অসমৰ ৰাইজে ৰাইজৰ বাবে সহায় বুলি ক'ব ভবা দলটোৰ দুটাৰ বাবে এতিয়া প্ৰশ্ন উত্থাপন হৈছে বহুতৰ মাজত। তেওঁলোকৰ কাৰ্যকলাপে দেখুৱাই দিছে যে BJPক প্ৰতিহত কৰাতকৈ ক্ষমতাহে তেওঁলোকৰ বাবে প্ৰয়োজন। টিকট লোপৰ বাবে পদত্যাগ কৰিছে এজনৰ পিছত আনজন নেতা। আনহাতে কাৰাৰুদ্ধ হৈ থকা কৃষক নেতা সন্মুখীন হৈছে সমালোচনাৰ। তেওঁ এখন চিঠিৰ পিছতে পদত্যাগ কৰিছিল ৰাজ্যদলৰ উপদেষ্টা হীৰেণ গোহাঁই। সমালোচনাই লগ এৰা নাই তেওঁকো। কিছুদিন পূৰ্বে ৰাইজৰ স্বাৰ্থত নতুন দল খুলি এটা পদৰ পৰা পদত্যাগ লোৱাটো কিমান গ্ৰহণযোগ্য? মাত্ৰ কেইটামান মাহ আগতে জন্ম হোৱা দুটা আঞ্চলিক দলৰ যদি এই অৱস্থা হয় তেন্তে কি কৰিব অসমৰ ৰাইজে? পৰিৱৰ্তন বিচৰা জনতাই ভোট কাক দিব? তদুপৰি অসম জাতীয় পৰিষদ আৰু ৰাজ্য দলে জাতীয় স্বাৰ্থৰ বাবে মিত্ৰতা কৰিছিল, কিন্তু ইয়াতো স্পষ্ট হৈ পৰিল ক্ষমতা কেন্দ্ৰিক ৰাজনীতি। প্ৰায় 9খন আসনত বন্ধুত্বপূৰ্ণ যুঁজ কৰিবলৈ দল দুটাই, এটা সমষ্টিত দুয়োটা দলৰ প্ৰাৰ্থী দিয়াৰ অৰ্থ অসমৰ জনতাই নুবুজা নহয়। সঁচাকৈ নতুনত্ব নাই, হয়তো এয়া অসমৰ জনতাৰ দুৰ্ভাগ্য যে এজন অভিজ্ঞতাৰ বিশ্বাসযোগ্য নেতাৰ অভাৱ। প্ৰাক্তন মুখ্যমন্ত্ৰী আৰু তৰুণ গগৈ অনুপস্থিত হয়তো বাৰুকৈ অনুভৱ কৰিছে কংগ্ৰেছৰ দলটোৱে। কংগ্ৰেছৰ নেতা গৌৰৱ গগৈৰ ৰাজনীতিৰ যোগ্যতাৰ ওপৰত প্ৰশ্ন কৰিছে একাংশই। কোন সময়ত কোনে টিকট লাভ কৰে ঠিক নাই, হয়তো এই সময়ত তৰুণ গগৈক থকাহেঁতেন সঠিক পথ দেখুৱালেহেঁতেন কংগ্ৰেছে। অগপ দলো একেই, যিগৰাকী প্ৰফুল্ল কুমাৰ মহন্তে কংগ্ৰেছৰ বিৰুদ্ধে যুঁজ দিছিল সেই মহন্তই কয় যে মিত্ৰজোঁটত চামিল হোৱাৰ ওপৰত চিন্তা চৰ্চা হৈছে। অৱশ্যে মহন্তে এইবাৰ নিৰ্বাচন নেখেলে।
পিছ পৰি ৰোৱা নাই বিজেপিও এজনৰ পিছত আনজন কৰিছে পদত্যাগ লগতে আন বহুতে কৰিছে যোগদান অসম সাহিত্য সভাৰ দৰে এটি অনুষ্ঠানত জড়িত থকা এগৰাকী ব্যক্তি পৰমানন্দ ৰাজবংশীয়ে কেৱল টিকটৰ আশাত বিজেপিত যোগদান কৰে বৃন্দাবন গোস্বামী বিতুপন শইকীয়া সত্যব্ৰত কলিতা আদিয়ে একে কৰিছে তদুপৰি বিতৰ্কৰ কুচকাৱাজৰ পৰা পিছ পৰি পৰা নাই এ অ' ডি এফৰ দলো টিকট নোপোৱাৰ বাবে একাংশ নেতাৰ সমৰ্থকে বিহৰ বটল হাতত লৈ কৰিছে প্ৰতিবাদ গতিকে এয়া অসমৰ ৰাইজে উন্নতি অথবা পৰিৱৰ্তনৰ বাবে হোৱা নিৰ্বাচন বুলি ক'ব নোৱাৰি এক ক্ষমতা কেন্দ্ৰিক যুঁজ অসমৰ জনগণে ভাবিছিল অসমত মূল্যবোধৰ ৰাজনীতি হ'ব কিন্তু এয়াও মিছা প্ৰমাণিত কৰিলে অখিল আৰু লৰিনে নিজৰ মাজতে যুঁজি অসমৰ লোকক এক প্ৰকাৰৰ প্ৰতাৰণা কৰিছে অৱশ্যে কেৱল এই দল দুটাই নহয় প্ৰায় প্ৰতিটো মিত্ৰ দিলে বন্ধুত্বমূলক যুঁজত অৱতীৰ্ণ হ'ব গতিকে অসমৰ জনগণে কাক ভৰসা কৰিব কাক ভোট দিব হয়তো অসমৰ ৰাজনীতিত নতুন দিগন্তৰ উদয় হ'ব বুলি কৰা আশা ভুল প্ৰমাণিত হ'ব দেশৰ ছখন ৰাজ্যত পুনৰ লকডাউন হোৱাৰ সম্ভাৱনা সমগ্ৰ দেশৰ 80% সংক্ৰমণৰ ঘটনা এই ছয় ৰাজ্যত ৰাজ্যসমূহত পুনৰ ভয়াৱহ ৰূপ ধাৰণ কৰিছে কৰোণা সংক্ৰমণ মহাৰাষ্ট্ৰ কেৰালা পাঞ্জাৱত ঊৰ্ধগামী হৈছে সংক্ৰমণ কৰ্ণাটক গুজৰাট আৰু তামিলনাডুত প্ৰতিদিনে সংক্ৰমিত হৈছে সহস্ৰাধিক বিগত তিনিদিনত 18,000 লোকৰ দেহত ধৰা পৰিছে কৰোণা কেৱল মহাৰাষ্ট্ৰত বিগত 24 ঘণ্টাত আক্ৰান্ত হৈছে 11,141 জন বিগত 24 ঘণ্টাত কেৰালাত 2,100 লোক আক্ৰান্ত পঞ্জাৱত 1,043 জনৰ দেহত কৰোণা সংক্ৰমণ